Hello everyone, welcome back to my YouTube channel. My Mary Hokoluke mo channel punorbar swagatam jonaisu. Ahakor Hokolu is at Hale Ase, Aru Aji Aru Murfala Para, Holi Bohut Bohut Hubesa Takil Hokoluke, Happy Holi Aru Moyu Aji Holi Jabo Laisu Dolgobindo Monjolo, Apuna Lokes more video to He Holoke, Side Hakibo. আমি আহি পালো আৰু বহুত ভিৰ দেখিছো চাও ভিতৰলৈ সোমাবয়ে টান হ'ব সাগে আৰু এয়া চা কিমান মানুহ হৈছে বহুত বেছি ভিৰ হৈছে সো উপায় নাই এনেকে সোমাব লাগিব আৰু এতিয়া বা আৰু মই গৈ আছো আৰু তাত ইমান হাল্লা হৈছিল তাৰ বাবে ভয়েস ওভাৰ কৰিব লগা হৈছে এতিয়া আমি লব গৈ আছো মন্দিৰৰ ভোগ আৰু তাতটো ইমান মানুহৰ লাইন দিছে বা মানুহে লাইনত থকা নাই জুনে জুনফালে সোমাই গৈ আছে কিবাকে লৈ আমি উলাই আহিলো আৰু Thank you.
Oh, hey.